सन 1981 राजीव गांधी आमेठी लोकसभा उपनिर्वाचन प्रतिद्वंदितार प्रस्तुति चलाइछिल। एदिन निर्वाचनर कामत हठात दिल्लीले जाबलगा हल। किन्तु विमानबंदरले जार बाटते खबर पाले जे 20 किलोमीटर निलगर तिलोइत 30र परा 40टा घरत जुइ लागिसे। लगे लगे तेउ निजर गाड़ी लखनौर विमानबंदरले जार परिबर्ते तिलोइलै बुली खुराले। तेउ बारे बारे हकिया थका हल जे विमानर समय उकलि जाब, किन्तु तेउ कारो कथा नहुनिले। अग्निकाण्डर भुक्तभोगीसकलर लगत कथा पतात व्यस्त हय परिल राजीव गांधी। राजनीतित एनेदरे एकात्म हय परा राजीव गांधीये সফলতার বাট অতিক্রম করবলে অধিক সময় নললে। নমস্কার, মই রাজশ্রী। আজিৰ পৰা আৰম্ভ কৰিবলৈ লৈছো দা ক্ৰস কাৰেণ্টৰ আন এক বিশেষ অনুষ্ঠান দস্তাবেজ। এই অনুষ্ঠানত আমি আপোনালোকলৈ লৈ আহিম ইতিহাসৰ কোনো গুৰুত্বপূৰ্ণ ঘটনা, কোনো ব্যক্তিৰ জীৱনৰ বহু আকৰ্ষণীয় জানিবলগীয়া কাহিনী। আজি দস্তাবেজত আপোনালোকলৈ লৈ আহিছো প্ৰয়াত প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ জীৱনৰ কেইটামান উল্লেখযোগ্য ঘটনা। চাওঁ আহক এই বিশেষ অনুষ্ঠান দস্তাবেজ। 1981 চনত ৰাজনীতিৰ পথাৰত ভৰি দিয়া সময়ত বিমানবন্দৰলৈ যোৱাৰ বাটৰ পৰা উভতি আহিছিল ৰাজীৱ গান্ধী। 1984 চনত ৰাজীৱ গান্ধীয়ে বিমানতে লাভ কৰিছিল মাতৃ ইন্দিৰা গান্ধীৰ হত্যাৰ খবৰ। দিনটো আছিল 31 অক্টোবৰ। সেইদিনা ৰাজীৱ গান্ধী আছিল পশ্চিমবংগত। বায়ুসেনাৰ এখন বিমানেৰে উভতিবলৈ লৈছিল দিল্লীলৈ। লগত আছিল দিল্লীৰ প্ৰয়াত মুখ্যমন্ত্ৰী শীলা দীক্ষিত। এবাৰ নিজৰ আসনৰ পৰা উঠি তেওঁ ককপিটত থকা পাইলটৰ ওচৰলৈ গ'ল। তাৰ পৰা আহি তেওঁ শীলা দীক্ষিতক দিলে মাতৃ বিয়োগৰ খবৰটো। ইন্দিৰা গান্ধীক নিজৰ দেহৰক্ষীয়ে সেইদিনা গুলীৰে থকা হৰকা কৰিছিল। ইন্দিৰা গান্ধীৰ মৃত্যুৰ পিছত ৰাজীৱ গান্ধীয়ে কংগ্ৰেছ দলৰ নেতৃত্ব ললে আৰু অভিলেখ সংখ্যক আসনত জয়লাভ কৰি প্ৰধানমন্ত্ৰীৰ আসনত বহিল। প্ৰধানমন্ত্ৰী হোৱাৰ পাছত ৰাজীৱ গান্ধীয়ে প্ৰযুক্তিৰ ক্ষেত্ৰখনত বিশেষভাৱে কেইবাটাও উল্লেখনীয় কাম কৰিছিল। ইয়াৰ বাহিৰেও দল ত্যাগ বিৰোধী আইনৰ পৰা 18 বছৰ ঊৰ্ধৰ সকলোকে ভোটাধিকাৰ প্ৰদানৰ ক্ষেত্ৰত ৰাজীৱ গান্ধীয়ে উল্লেখযোগ্য ভূমিকা পালন কৰিছিল। দেশত কম্পিউটাৰ শিক্ষাৰ প্ৰচলনৰ বাটকটীয়া বুলিও কোৱা হয় ৰাজীৱ গান্ধীক। এগৰাকী ৰাষ্ট্ৰনেতা হিচাপেও স্বীকৃতি লাভ কৰিছিল মালদ্বীপৰ ৰাষ্ট্ৰপতিৰ পৰা ৰক্ষা কৰি ৰাজীৱ গান্ধীয়ে। সেয়া 1988 চনৰ কথা। মালদ্বীপৰ ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে দ্বীপ ৰাষ্ট্ৰখনত আৰম্ভ হৈছিল বিদ্ৰোহ। বিপদত পৰিছিল ৰাষ্ট্ৰপতিগৰাকী। বিদ্ৰোহীসকলে ক্ষমতা দখলৰ কুচকাৱাজ আৰম্ভ কৰিছিল। তেনে সময়তে মাত্ৰ 10 ঘণ্টাৰ ভিতৰত 4,000 কিলোমিটাৰ দূৰৈৰ পৰা 3,000 ভাৰতীয় সেনাৰ এয়াৰলিফ্ট কৰাইছিল ৰাজীৱ গান্ধীয়ে। ৰাষ্ট্ৰপতিগৰাকীৰ প্ৰাণৰক্ষা কৰাই নহয়, বিদ্ৰোহীসকলক কৰায়ত্ত কৰি দেশখনত সুস্থিৰতা ঘূৰাই আনিছিল ৰাজীৱ গান্ধীয়ে। এয়া আছিল ৰাজীৱ গান্ধীৰ ব্যক্তিগত জীৱনৰ কাহিনী। এইবাৰ আপোনালোকক জনাবলৈ লৈছো প্ৰয়াত প্ৰধানমন্ত্ৰীগৰাকীৰ ব্যক্তিগত জীৱনৰ বহু ৰোমাঞ্চকৰ কাহিনী। এগৰাকী নেতা হোৱাৰ উপৰিও ৰাজীৱ গান্ধী আছিল এগৰাকী দায়িত্বশীল প্ৰেমিক। ৰাজীৱ গান্ধীৰ জীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত এটা নাম হ'ল ছোনিয়া গান্ধী। ৰাজীৱ গান্ধী যেতিয়া ছোনিয়া গান্ধীৰ প্ৰথমবাৰ লগ পাইছিল তেতিয়া ছোনিয়াৰ বয়স আছিল মাত্ৰ 18 বছৰ। চন 1965। ইটালীৰ এখন সৰু চহৰ ওৰবাছানৰ পৰা আহি উত্তৰ লণ্ডনৰ লিনক্স কুক স্কুল অৱ লেংগুৱেজত ইংৰাজী বিষয়ত এডমিশ্যন লৈছিল ছোনিয়াই। আৰু এদিন কেম্ব্ৰিজতে সাক্ষাৎ হৈছিল ৰাজীৱ গান্ধীৰ সৈতে। শনিবাৰে শনিবাৰে ৰেষ্টুৰেণ্ট যোৱা, উইকেণ্ডত চিনেমা চোৱা, লণ্ডনৰ থিয়েটাৰ হলবোৰত নৃত্যানুষ্ঠান উপভোগ কৰা, এনেদৰে পাৰ হৈছিল ৰাজীৱ ছোনিয়াৰ কলেজীয়া দিনবোৰ। এদিন দুয়ো একেলগে চাইছিল সত্যজিৎ ৰায়ৰ পথেৰ পাচালি। তেতিয়ালৈকে ছোনিয়াই জনা নাছিল ৰাজীৱৰ পৰিয়ালৰ বিষয়ে। তাৰ মাজতে ৰাজীৱ গান্ধীয়ে মেকানিকেল ইঞ্জিনিয়াৰিং আধাতে এৰি পাইলট হোৱাৰ মন মেলিলে। ছোনিয়াই নিজৰ পাঠ্যক্ৰম শেষ কৰি উভতি গ'ল ইটালীৰ ঘৰলৈ। ইতিমধ্যে ৰাজীৱে নিজৰ মাক ইন্দিৰালৈ লিখা চিঠিত ছোনিয়াৰ বিষয়ে জনাইছিল। লণ্ডনৰ ভাৰতীয় হাই কমিশ্যনৰ কাৰ্যালয়ত যেতিয়া ইন্দিৰা গান্ধীয়ে প্ৰথমবাৰ ছোনিয়া গান্ধীক লগ পাইছিল তেতিয়া ফৰাচী ভাষাত সম্ভাষণ জনাই কৈছিল, ছোনিয়া, মই এগৰাকী মাতৃ, মোক ভয় কৰা কোনো কাৰণ নাই। মই জানো যে বেলেগ সম্প্ৰদায়ৰ বেলেগ ধৰ্মৰ লোক এজনক ভাল পোৱাটো কিমান কঠিন বিষয়। মই তোমাৰ মনৰ অৱস্থা বুজি পাইছোঁ, বিচলিত নহ'বা। ছোনিয়াই কিছু সহজ হ'ব পাৰিছিল সেই সাক্ষাৎকাৰৰ পাছত। 1986 চনত ৰাজীৱ গ'ল ইটালীলৈ ছোনিয়াৰ পৰিয়ালক সাক্ষাৎ কৰিবলৈ। ছোনিয়াৰ পিতৃ আছিল ষ্টিফেনো, দ্বিতীয় বিশ্বযুদ্ধত যি জাৰ্মানৰ হৈ যুঁজিছিল। মুছলিনী তেওঁৰ প্ৰিয় নেতা আছিল। ৰাছিয়াত বন্দী হৈ পৰা সময়ত যি তিনিগৰাকী মহিলাই ষ্টিফেনক পলুৱাই পঠিয়াইছিল তেওঁলোকৰ নাম আছিল নাডিয়া, অনুষ্কা আৰু ছোনিয়া। সেই কৃতজ্ঞতাৰে ষ্টিফেনোৱে নিজৰ জীয়ৰীৰ নাম ৰাখিছিল ছোনিয়া, এজন কঠোৰ অনুশাসন মানি চলা পিতৃ। প্ৰথম মুখামুখিত ষ্টিফেনোৱে ৰাজীৱক ভালেই পালে যদিও নিজৰ জীয়ৰীক বিয়া দিবলৈ অমান্তি হ'ল। তেওঁৰ মতে ছোনিয়াৰ দৰে ছোৱালী এজনীয়ে এখন এছিয়ান দেশত কেতিয়াও নিজৰ জীৱন কটাব নোৱাৰিব। আৰম্ভ হ'ল ৰাজীৱ ছোনিয়াৰ প্ৰেমৰ ট্ৰেজিক অধ্যায়। 1967 চনটো আছিল তেওঁলোকৰ বাবে দিন নাযায় ৰাতি নোপোৱায়, কেৱল চিঠি লিখালিখি, ডায়েৰীত আহিবলগীয়া যুদ্ধৰ মুখামুখি হোৱাৰ আখৰা। ডায়েৰীৰ এখিলা পাতত ছোনিয়াই লিখিছিল, যেতিয়া তুমি কাৰোবাক সঁচাকৈ ভাল পোৱা সেই প্ৰেমে তোমাক দিয়ে অপৰিসীম শক্তি। এবাৰ সেই শক্তি পোৱাৰ পাছত আন একোলৈ তোমাৰ ভয় নলগা হয়। তুমি কেৱল নিজৰ প্ৰিয়জনক বিচাৰিবলৈ আৰম্ভ কৰা আৰু মই বিচাৰোঁ কেৱল ৰাজীৱক। তেওঁৰ বাবে মই এই পৃথিৱীৰ যিকোনো প্ৰান্তলৈ গুচি যাবলৈ সাজু। তেওঁ মোৰ বৃহত্তম নিৰাপত্তা। তেওঁৰ বাহিৰে আন একো কথাই, আন কাৰো বিষয়ে মই ভাবিব নোৱাৰোঁ। অৱশেষত ছোনিয়াৰ পিতৃ সন্মত হৈছিল নিজৰ কন্যাক ভাৰতলৈ বিয়া দিবৰ বাবে, কিন্তু এটা চৰ্ত ৰাখিছিল, ছোনিয়াৰ বয়স 21ৰ পাছতহে বিয়া সম্ভৱ হ'ব।
সেইমতে 1968 চনৰ 25 ফেব্ৰুৱাৰীত সোনিয়া গান্ধীৰ বুৱাৰী হৈ আহিল ভাৰতলৈ প্ৰেম পৰিয়াল আৰু পদবী এই সকলোবোৰ দায়িত্ব সফলতাৰে পালন কৰাৰ পাছতো বফৰ্স কেলেংকাৰী অভিযোগ তেওঁৰ জীৱনত এৰাব নোৱাৰা দাগ হৈ ৰল এদিন মাতৃৰ দৰে আততায়ীৰ আক্ৰমণত নিহত হ'ল ৰাজীৱ গান্ধী দিনটো আছিল 21 মে 1991 চেন্নাইৰ এক ভিতৰুৱা অঞ্চলত তামিল আততায়ীৰ আক্ৰমণত নিহত হৈছিল প্ৰধানমন্ত্ৰীগৰাকী জীয়াই থকা হলে ৰাজীৱ গান্ধীয়ে আজি 72টা বছৰত ভৰি দিলেহেঁতেন চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট।